স্বাগতম জনাইছোঁ মোৰ চেনেলৰ প্ৰথমটো ভিডিঅ'লৈ। আজি আমি গৈ আছোঁ কাৰ্বি আংলং জিলাৰ ভেলৌঘাট জলপ্ৰপাত, যিটো আছে কাৰ্বি আংলং ডকমুকাৰ পৰা ঠিক 14 কিলোমিটাৰ ভিতৰত। আজি আমি গৈ আছোঁ ভেলৌঘাট জলপ্ৰপাত। আহকচোন চাওঁ কেনেকুৱা লাগে। যিহেতু আমি নগাঁৱৰ পৰা গৈ আছোঁ, নগাঁৱৰ পৰা ঠিক 80 কিলোমিটাৰ দূৰতে অৱস্থিত এইটো জলপ্ৰপাত। সঁচাকৈ কাৰ্বি আংলংখন বহুতেই ধুনীয়া, বহুতেই ধুনীয়া। এইটো জলপ্ৰপাতলৈ আহিবলৈ হ'লে আপোনালোকে কাৰ্বি আংলং জিলাৰ ডকমুকাৰ পৰা বাওঁহাতে আপোনালোকে সোমাই আহিব লাগিব। ডকমুকাৰ পৰা সোমাই আহি আপোনালোক 8 কিলোমিটাৰমান অহাৰ পাছতে আপোনালোকে বাওঁহাতে আকৌ সোমাই যাব লাগিব। যিহেতু আমি অলপ আগুৱাই গৈছিলোঁ, আমি আকৌ ঘূৰি আহিব লগা হৈছিল। জলপ্ৰপাতটো পোৱাৰ আগতে এইখিনিতে আপোনালোকৰ বাইকখন বা আপোনালোকৰ যদি দুজন আহে বাইকখনৰ লগত
লোকজন আহে আপোনালোকে 50 টকা এটা ৰিচিপ্ট কাটিব লাগিব। তাৰ পাছতহে আপুনি জলপ্ৰপাতটোৰ ওচৰলৈ যাব পাৰিব। এইখিনিৰ পৰা কিছু দূৰ আগুৱাই গ'লেই আমি পাম জলপ্ৰপাতটো। এইটোৱেই সেইটো জলপ্ৰপাত, যিটো জলপ্ৰপাতৰ কথা আপোনালোকক মই অথনিৰ পৰা কৈ আছিলোঁ, ভেলুঘাট জলপ্ৰপাত। এইফালেৰে বহুত সাৱধানে আগুৱাই যাব লাগিব, যিহেতু পানী পৰি থাকে অনবৰতে, শিলবোৰ বহুত পিছল হৈ আছে আৰু ধুনীয়াকৈ আপোনালোকে চিৰিয়েদি উঠি যাব পাৰিব। ধুনীয়াকৈ চিৰি বনাই থোৱা আছে, চিৰিয়েদি আপোনালোকে ওপৰলৈ উঠি যাব পাৰিব। ইয়ালৈ এবাৰ অহাৰ পাছত ইমানেই ধুনীয়া লাগে, মোৰ ইমানেই ধুনীয়া লাগিছিল সেইকণ সময়ত যেন ৰুমলৈ আৰু ঘূৰিয়েই নাযাম। ইমান ধুনীয়া পৰিৱেশ, ইমান ঠাণ্ডা, চাৰিওফালে গছ গছনি, চৰাই চিৰিকটি মাত, বিৰাট ধুনীয়া লাগিল গৈ।